226 দিনৰ পাছত বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ ভাৰতৰ 2022 চনৰ পৰাজয়ৰ পোতক ললে টীম ইণ্ডিয়াই ৰোহিত সূৰ্যকুমাৰ অক্সৰ পেটেল কুলদীপ বুমৰাহ হৈ পৰিল ছেমিফাইনেলৰ নায়ক আনহাতে ছেমিফাইনেলতো ব্যৰ্থ কিং কোহলি আন এখন বিশ্বকাপৰ ফাইনেলত টীম ইণ্ডিয়া মাত্ৰ 226 দিনৰ ব্যৱধান বিগত বছৰৰ 15 নৱেম্বৰত অনুষ্ঠিত হোৱা এদিনীয়া বিশ্বকাপত নিউজিলেণ্ডক পৰাস্ত কৰি ভাৰতে প্ৰৱেশ কৰিছিল ফাইনেলত এইবাৰ টি টুৱেণ্টি বিশ্বকাপত ইংলেণ্ডক 68 ৰাণত পৰাস্ত কৰি ফাইনেলত প্ৰৱেশ কৰে ৰোহিত বাহিনী এদিনীয়া বিশ্বকাপৰ ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত হৈছিল ভাৰত শনিবাৰে টি টুৱেণ্টি বিশ্বকাপৰ ফাইনেলত ৰোহিত শৰ্মাৰ সন্মুখত দক্ষিণ আফ্ৰিকা 13 বছৰৰ পাছত ভাৰতে আন এক বিশ্বকাপ জয়ৰ সুযোগ লাভ কৰিছে বৰ্তমানৰ টি টুৱেণ্টি বিশ্বকাপত এখনো মেচত পৰাস্ত নোহোৱাকৈ দুয়োটা দলে প্ৰৱেশ কৰিছে ফাইনেলত এতিয়া ৰোহিত শৰ্মাৰ দলে শনিবাৰে দক্ষিণ আফ্ৰিকাক পৰাজিত কৰি 17 বছৰীয়া টি টুৱেণ্টি বিশ্বকাপ জয়ৰ খৰাং অন্ত পেলাব বিচাৰিছে ভাৰতীয় দলটো ফাইনেলত প্ৰৱেশ কৰাৰ আটাইতকৈ ডাঙৰ কৃতিত্ব ৰোহিত শৰ্মাৰ অধিনায়কত্বৰ ৰোহিত শৰ্মাৰ সকলো সিদ্ধান্তই ফলপ্ৰসূ হিচাপে প্ৰমাণিত হৈছে ভাৰতে ৰোহিত শৰ্মাৰ অধিনায়কত্বত আই চি চিৰ সকলো প্ৰতিযোগিতাৰেই ফাইনেল খেলিছে আনহাতে চলিত প্ৰতিযোগিতাত টীম ইণ্ডিয়াৰ বাবে সকলো খেলুৱৈয়ে গেম চেঞ্জাৰ হিচাপে প্ৰমাণিত হৈছে টপ অৰ্ডাৰ হওক বা মিডল অৰ্ডাৰ হওক মূল একাদশৰ প্ৰতিজন খেলুৱৈয়ে গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াইছে টি টুৱেণ্টি বিশ্বকাপত আনহাতে ইংলেণ্ডৰ বিৰুদ্ধে ছেমিফাইনেলত ৰোহিত শৰ্মা সূৰ্যকুমাৰ যাদৱ অক্সৰ পেটেল কুলদীপ যাদৱ আৰু জছপ্ৰীত বুমৰাহেই হৈ পৰিল জয়ৰ নায়ক বিশেষকৈ ভাৰতে বান্ধি দিয়া 172 ৰাণৰ বিজয় লক্ষ্য অতিক্ৰম কৰিবলৈ গৈ অক্সয় পেটেল কুলদীপ যাদৱ আৰু জছপ্ৰীত বুমৰাহৰ বলিঙত তাজপাতৰ দৰে খহি পৰিল ইংলেণ্ডৰ বেটিং লাইন আপ বেটে বলে বিশ্বৰ শ্ৰেষ্ঠ বেটছমেন বলাৰ থকা টীম ইণ্ডিয়াই 17 বছৰীয়া দীঘলীয়া অপেক্ষাৰ অন্ত পেলাই শনিবাৰে দেশলৈ টি টুৱেণ্টি বিশ্বকাপ জয় কৰিব পাৰিবনে নোৱাৰে সেয়া হ'ব লক্ষণীয় এতিয়া অপেক্ষা মাথো কেইটামান ঘণ্টালৈ স্পৰ্টছ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট এক জুলাইলৈকে মনোময় স্পৰ্টছ ক্লাবৰ বিনামূলীয়া নামভৰ্তিৰ সুবিধা আপোনাৰ সন্তানক যদি ফুটবলৰ প্ৰশিক্ষণ দিব বিচাৰে তেনেহ'লে যোগাযোগ কৰক মনোময় স্পৰ্টছ ক্লাবৰ সৈতে মনোময় স্পৰ্টছ ক্লাবে পোনপ্ৰথমবাৰৰ বাবে লৈ আহিছে আৰ্টিফিচিয়েল টাৰ্ফ ফুটবলৰ সুবিধাও বয়স 5 বছৰৰ পৰা যোগাযোগ নম্বৰ 6000330938 আৰু 7900422239